কয় আজি বিহুৰ প্ৰথমটো দিন ৰাজ্যজুৰি চলিছে ৰঙালী বিহু কুখল মখল পৰিৱেশ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ যি পৃথিৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ত আৰু এই পৃথিৰাম চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ত তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে যি ৰঙালী বিহু আৰু এতিয়া কিছু দৃশ্য দেখুৱাব যেনে কণ কণ নাচনীসকলে যি বিহুৰ এই বিহু নাচ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে কিয়নো ৰঙালী বিহুক লৈ ৰাজ্যজুৰি চলিছে উখল মখল পৰিৱেশ আৰু আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাছমৰীয়াৰ পৰা দেখুৱাই আছে এনেধৰণৰ যে কণ কণ নাচনীসকলে দেখা গৈছে এনেধৰণৰ যি বিহু নাচ আছে বিহু নাচ ইতিমধ্যে প্ৰদৰ্শন কৰি আছে কিছু এতিয়া বিহুৰ মাজলৈ আমি সোমাই যাব বিচাৰিম Oh!